নমস্কাৰ দৰ্শকসকল, মই বিকিৰণ বৰুৱাই আপোনালোকক ৰিচাইক্লিং আৰ্মিৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিম আমি কেনেদৰে প্লাষ্টিকৰ জিল আৰু তাঁৰৰ পৰা বাটাৰফ্লাই মানে পখিলা প্ৰস্তুত কৰিব পাৰোঁ। তেনেহ'লে দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে আমাৰ প্ৰয়োজন হ'ব তাঁৰ, প্লাছ, তাৰপাছত গুলি, তাৰপাছত তাঁৰ। এইটো হয় এই বিস্কুটৰ লগত বান্ধিবলৈ অনা সেই তাঁৰকেইডাল। তো লেটছ ৰিচাইকেল। আপোনালোকে তাঁৰডাল 15 চেণ্টিমিটাৰ আৰু 10 চেণ্টিমিটাৰ দুডাল আৰু 15 চেণ্টিমিটাৰ দুডাল কাটি ল'ব। তাৰপাছত আপোনালোকে 15 চেণ্টিমিটাৰটো ডাল লৈ পিনি এইটো চাইজৰ এটা বটলৰ মুখনিত এইটো মেৰিয়াই ল'ব। তাৰপাছত প্লাছটো লৈ এনেকৈ ঘূৰাই দিব। তাৰপিছত এনেকৈ মুখনিখন খুলি দিব। এইটো এটা বনি গ'ল। তাৰপিছত আৰু এটা, এইটো দুটা। তাৰপাছত আপোনালোকে নাৰিকল তেলৰ বটল এটা লৈ ল'ব আৰু এইটো এনেকৈ এইটো এটা আৰু এটা, এইকেইটা বনি গ'ল। এতিয়া আপোনালোকে এইটো এডাল চুটিকৈ কাটি দিব, এডাল দীঘলকৈ থৈ দিব। এইটো গম পাইছে নহয়, এডাল দীঘল এডাল চুটি। এতিয়া তাৰপিছত ইয়াতো তেনেকৈ কৰিম। হৈ গ'ল। এতিয়া আমি এইকেইটা জিল লগাম। এতিয়া জিলটো আপোনালোকে লৈ ল'ব আৰু এনেদৰে লৈ ল'ব। এতিয়া আমি গুলিটো লৈ এই সূতাবোৰ মেৰিয়াই দিম। এতিয়া সূতাডাল মেৰিয়াব লাগে। মেৰিয়াই যোৱা এনেদৰে আমি গোটেই 4টা কৰি ল'ম। কাঠিটো এনেদৰে দিছোঁ, এইটো তাৰ পৰা টানি দিম। এতিয়া কেঁচিখন লৈ এইটো কাটি দিব। এনেদৰে আৰু 4টা, এই 3টা কৰিব লাগিব। এতিয়া মই এইকেইটা কৰি আনো। এইকেইটা চাওক লগাই আনিলোঁ মই। এতিয়া আপোনালোকে এইকেইটা এডিটিঙৰ সহায়ত জইন হৈ যোৱা দেখিব। এইটো বান্ধি হৈ গ'ল। এতিয়া আমি এটা ধুনীয়া বস্তু, এইটো মই কৈছিলোঁ যে এইটো আমি বিস্কুট কিনিলে যে যিটো পায় সেইটো এতিয়া মেৰিয়াম। আৰু এবাৰ
থাক আৰু এবাৰ য়েল্লো কালাৰডাল লৈ আৰু এবাৰ মেৰিয়াই দিম তেনেহ'লে এইটো বনি গ'ল আমাৰ বাটাৰফ্লাই আপোনালোকে যদি বিচাৰে আপোনালোকে ইয়াত পিন লগাই ল'ব পাৰে যাতে আপোনালোকে এইটো চাৰ্ট বা পেনত লগাই ল'ব পাৰে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব কাৰণ আমি ইয়াত মই ইয়াত বিভিন্ন ধৰণৰ আৱৰ্জনাৰ পৰা বস্তু প্ৰস্তুত কৰিবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকে সেইবোৰ বিক্ৰী কৰি উপাৰ্জন কৰিব পাৰে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আপোনালোকক কথা এটা কোৱা হোৱাই নাই নহয় আপোনালোকক কাতি বিহুৰ শুভেচ্ছা জনোৱা হোৱাই নাই পিছলৈকে হ'লেও আপোনালোকক কাতি বিহুৰ শুভেচ্ছা জনালোঁ আৰু লগতে দুৰ্গা পূজা আপোনালোকে কেনেধৰণে উদযাপন কৰিছে তাৰ বিষয়ে অকণমান কমেণ্টত জনাবচোন মই জানিবলৈ উৎসুক হৈ আছোঁ তেনেহ'লে আজিলৈ ইমানেই আছিল আকৌ এইটো দেওবাৰে লগ পোৱাৰ আশাৰে বি ক্ৰিয়েটিভ ষ্টে ক্ৰিয়েটিভ জয় অসম